নমস্কাৰ বন্ধুসকল, মই আপোনালোক সকলোকে আসামিজ বাস্তু চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, মোৰ নাম ৰুবিন আছখোৱা, মই জ্যেষ্ঠ বাস্তু এক্সপাৰ্ট নোমাইলজিষ্ট। বন্ধুসকল, আপোনালোকৰ সুবিধাৰ্থে মই চেনেলটোত বাস্তুৰ সম্পৰ্কে, সংখ্যাতত্ত্ব সম্পৰ্কে, জ্যোতিষৰ সম্পৰ্কে, তাৰ লগতে তন্ত্ৰৰ বিভিন্ন প্ৰয়োগৰ ভিডিঅ'সমূহ ইয়াত আপলোড কৰি থাকোঁ। গতিকে যদিহে আপোনালোকৰ মোৰ চেনেলৰ ভিডিঅ'সমূহ চাই ভাল লাগে, অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'সমূহ লাইক কৰিব, কমেণ্ট কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব। বন্ধুসকল, আজি মই আপোনালোকৰ লগত এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়বোৰ আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। গতিকে অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাব যাতে সম্পূৰ্ণ কথাখিনি বুজি পায়। বন্ধুসকল, আজি মই আপোনালোকক ক'বলৈ আগবাঢ়িছোঁ, যিকোনো ধৰণৰ এডিকশ্যন, সেয়া লাগে মোবাইল, লেপটপ, টিভি, কম্পিউটাৰ এডিকশ্যন হওক, ড্ৰাগছৰ এডিকশ্যন হওক, মদৰ এডিকশ্যন হওক, ধপাত বা গুটখাৰ এডিকশ্যন হওক, এই এডিকশ্যনবিলাক দূৰ কৰাৰ উপায়ৰ সম্পৰ্কে। বন্ধুসকল, আজিকালি এটা ডাঙৰ সমস্যা যে ল'ৰা ছোৱালীবিলাকে বিশেষকৈ মোবাইলত খুব গেম খেলে, গেম খেলোঁতে খেলোঁতে তেওঁলোকৰ মোবাইলটোৰ প্ৰতি এডিকশ্যন হৈ যায়, যাৰ কাৰণে তেওঁলোকে মোবাইলটোৰ অবিহনে থাকিবই নোৱাৰে, ভালকৈ পঢ়িবলৈ মন নকৰে, পঢ়া টেবুলত বহি পেলাই মোবাইল টিপি থাকে আৰু মোবাইলটোতে প্ৰায় তেওঁলোকে গেম খেলি থাকে। পঢ়াৰ কথা ক'লেও তেওঁলোকে পঢ়িবলৈ মন নকৰে, মাক দেউতাকে কিবা ক'লে তেওঁলোকে কথা শুনিবলৈ নোখোজে। এনে ক্ষেত্ৰত আপোনালোকে মোবাইল বা কম্পিউটাৰ বা লেপটপ ইত্যাদি এডিকশ্যনৰ পৰা আপোনাৰ সন্তানক সুৰক্ষিত কৰিবৰ কাৰণে বা এডিকশ্যনটো দূৰ কৰিবৰ কাৰণে কি উপায় কৰিব পাৰোঁ, সেই বিষয়ে আজি মই আপোনালোকৰ লগত ভালকৈ আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। গতিকে অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাব যাতে সম্পূৰ্ণ কথাখিনি বুজি পায়। স্কিপ কৰি চালে হয়তো বহুখিনি কথা আপোনালোকে মিছ কৰিব, যাৰ কাৰণে পিছত আপোনালোকৰ এই উপায়টো কৰিলেও ভাল ফল পোৱাত সমস্যা হ'ব। গতিকে কথাখিনি সম্পূৰ্ণকৈ শুনিবলৈ যত্ন কৰিব বন্ধুসকল। তাৰোপৰি বহুতো এনেকুৱা ব্যক্তি থাকে যিসকলে মদৰ এডিকশ্যন থাকে, সদায় ৰাতিপুৱা গধূলি মদ খায়, এৰিব খুজিও তেওঁলোকে মদ এৰিব নোৱাৰে, বিভিন্ন মেডিচিন খায়, ৰিহেব চেণ্টাৰত থাকিও তেওঁলোকৰ সেই সমস্যা দূৰ নহয়। তাৰোপৰি এনেকুৱা বহুতো ব্যক্তি আছে যিসকল ড্ৰাগছৰ দ্বাৰা আসক্ত হৈ আছে, ড্ৰাগ এডিক্ট হৈ আছে, বা যিসকল এনেকুৱা ব্যক্তি আছে যিসকলে স্মকিঙৰ এডিক্ট হৈ আছে, গুটখা, পাণ মচলা, ধপাতৰ এডিকশ্যন হৈ আছে, এওঁলোকক কিদৰে সেই এডিকশ্যনৰ পথৰ পৰা লাহে লাহে আঁতৰাব পাৰি, সেই বিষয়ে মই আজি আপোনালোকক ভালকৈ আলোচনা কৰিম। বন্ধুসকল, প্ৰথমে আমি আলোচনা কৰোঁ হওক যিসকল ল'ৰা ছোৱালীয়ে মোবাইলৰ এডিকশ্যন আছে, যিসকলে প্ৰায় নিজৰ মোবাইলটোৰ লগতে লাগি থাকে, গেম খেলাত ব্যস্ত হৈ থাকে, পঢ়া শুনা কৰিবলৈ মন নকৰে, তেওঁলোকক সেই এডিকশ্যনৰ দূৰ কৰিবৰ কাৰণে আমি কি কৰিব পাৰোঁ। বন্ধুসকল, এডিকশ্যন দূৰ কৰাৰ বহুতো উপায় আছে, কিন্তু আজি মই আপোনালোকক কেইটামান অত্যন্ত পৰীক্ষিত আৰু চিম্পুল এডিকশ্যন দূৰ কৰাৰ উপায় সম্পৰ্কে ক'ম। বন্ধুসকল, যিসকলে এই ধৰণৰ সমস্যা আছে তেওঁলোকে এটা অত্যন্ত পৰীক্ষিত এঞ্জেল নাম্বাৰ এই ক্ষেত্ৰত ব্যৱহাৰ কৰিব পাৰে। বন্ধুসকল, সেই এঞ্জেল নাম্বাৰটো হৈছে 852615। সেই এঞ্জেল নাম্বাৰটো হৈছে 852615। তাৰ লগতে আৰু এটা এঞ্জেল নাম্বাৰ আপোনালোকে এই ক্ষেত্ৰত ব্যৱহাৰ কৰিব পাৰে, সেই এঞ্জেল নাম্বাৰটো হৈছে 4298238। 4298238। বন্ধুসকল, এই দুইটা এঞ্জেল নাম্বাৰ আপোনালোকে আপোনাৰ সন্তানক মোবাইলৰ এডিকশ্যন দূৰ কৰাৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিব পাৰে। কেনেকৈ কৰিব লাগে, প্ৰথমে আপোনালোকে আপোনাৰ সন্তানৰ হৈ সেই এঞ্জেল নাম্বাৰটো আপোনালোকে মনে মনে জপ কৰিব পাৰে, যাক প্ৰক্সি চেণ্টিং বুলিও কোৱা হয়। আপোনালোকে সন্তানৰ হৈ এই এঞ্জেল নাম্বাৰটো মনে মনে জপ কৰিব পাৰে। তাৰ লগতে আপোনাৰ সন্তানৰ হাতত বা তেওঁ শৰীৰৰ বাওঁ অংশত, হাততে হওক বাহুতে হওক, আপোনালোকে এই এঞ্জেল নাম্বাৰটো লিখি দিব লাগে, ক'লা ৰঙৰ চিয়াঁহীৰ দ্বাৰা, নীলা ৰঙৰ চিয়াঁহীৰ দ্বাৰা, বা আপোনালোকে গ্ৰীণ কালাৰৰ চিয়াঁহীৰ দ্বাৰা লিখিব পাৰে। ক'লা, নীলা বা গ্ৰীণ, এই তিনি ধৰণৰ কালাৰৰ চিয়াঁহীৰ দ্বাৰা আপোনালোকে সেই এঞ্জেল নাম্বাৰটো ব্যৱহাৰ কৰিব পাৰে বা হাতত লিখিব পাৰে। তাৰোপৰি আপোনালোকে এই এঞ্জেল নাম্বাৰটো ব্যৱহাৰ কৰিবৰ কাৰণে এনাৰ্জি চাৰ্কেলৰ সহায় ল'ব পাৰে। এনাৰ্জি চাৰ্কেল কেনেকৈ বনাব লাগে, প্ৰথমে আপোনালোকে এখন কাগজ লৈ ল'ব, কাগজখনত প্ৰথমে যাক আপুনি এডিকশ্যন দূৰ কৰিব খুজিছে সেই ব্যক্তিজনৰ নাম লিখিব বা আপোনাৰ সন্তানৰ নাম লিখিব, তাৰ তলতে এই দুইটা এঞ্জেল নাম্বাৰ লিখিব, লিখি লৈ এটা বৃত্ত আঁকি দিব চাৰিওফালে, যাক কোৱা হয় ECE অৰ্থাৎ এনাৰ্জি চাৰ্কেল। আৰু আপোনালোকে বহীত লিখি সেই এনাৰ্জি চাৰ্কেলটো কোনো এনেকুৱা এটা স্থানত ৰাখিব যিটো স্থানত আপোনাৰ সন্তানৰ হাইটতকৈ ওপৰত থাকে। তাৰোপৰি আপোনালোকে আৰু এটা উপায় কৰিব পাৰে, এখন সন্তানৰ ফটো লৈ ল'ব, ফটোৰ বেক চাইডে সন্তানৰ সম্পূৰ্ণ নামটো লিখিব, লিখি এই দুইটা এঞ্জেল নাম্বাৰ লিখিব,
লিখি লৈ তাৰ চাৰিওফালে এটা বৃত্ত আঁকিব, যাক কোৱা হয় এনাৰ্জি চাৰ্কেল। তাৰপিছতে সেই ফটোখন আপোনালোকে যিজন ভগৱানকে আপুনি পূজা কৰে সেই ভগৱানৰ চৰণত আপোনালোকে ৰাখি দিব, অৰ্থাৎ ফটোৰ বেক চাইডে বা মূৰ্তিৰ বেক চাইডে আপোনালোকে সেই ফটোখন ৰাখি দিব, আৰু মনে মনে আপোনালোকে সেই এঞ্জেল নাম্বাৰটো আপোনাৰ সন্তানৰ হৈ প্ৰক্সি চেণ্টিং কৰি থাকিব দিনত 3 বাৰকৈ। বন্ধুসকল চাব, লাহে লাহে আপোনালোকৰ সন্তানৰ মোবাইলৰ এডিকশ্যন কমি যাব, আৰু এই এঞ্জেল নাম্বাৰ ব্যৱহাৰ কৰোঁতে বা জপ কৰোঁতে আপোনালোকে মনে মনে ভাবিব যে মোৰ সন্তানে মোবাইলৰ এডিকশ্যন এৰি দিছে, ভালকৈ পঢ়িবলৈ লৈছে, মনে মনে আপোনালোকে এই সমস্যাটো দূৰ হৈছে বুলি মনে মনে কামনা কৰিব, আৰু তাৰ লগতে এঞ্জেল নাম্বাৰটো আপোনালোকে জপ কৰি থাকিব আপোনাৰ সন্তানৰ। বন্ধুসকল আপোনালোকে চাব, খুব কম দিনৰ ভিতৰতে আপোনাৰ সন্তানক যি মোবাইলৰ প্ৰতি এডিকশ্যন আছে, গেম খেলাত সদায় ব্যস্ত থকাৰ যি সমস্যা আছে, সেই সমস্যা লাহে লাহে দূৰ হ'ব। বন্ধুসকল তাৰোপৰি যদি কাৰোবাৰ মদৰ এডিকশ্যন আছে, তেওঁলোকক এইটো ক্ষেত্ৰত এটা এঞ্জেল নাম্বাৰ ব্যৱহাৰ কৰিব পাৰে, সেই এঞ্জেল নাম্বাৰটো হৈছে 1485-43292। বন্ধুসকল মদৰ এডিকশ্যন দূৰ কৰিবৰ কাৰণে এঞ্জেল নাম্বাৰটো হৈছে 1485-43292। বন্ধুসকল এই এঞ্জেল নাম্বাৰটো আপোনালোকে মই কোৱা ধৰণে ব্যৱহাৰ কৰিব পাৰে, যে আপোনালোকে যিজন ব্যক্তিৰ মদৰ এডিকশ্যন আছে তেওঁৰ হাতত লিখিব পাৰে, বা আপোনালোকে তেওঁৰ হৈ আপুনি মনে মনে জপ কৰিব পাৰে, ইচি বনাব পাৰে, অৰ্থাৎ এনাৰ্জি চাৰ্কেল বনাব পাৰে। এখন কাগজত আপোনালোকে সেই ব্যক্তিজনৰ সম্পূৰ্ণ নাম লিখি তাৰ তলত এঞ্জেল নাম্বাৰটো লিখি এটা চাৰ্কল কৰি বৃত্ত আঁকি সেই কাগজখন আপোনালোকে সেই ব্যক্তিজনৰ হাইটতকৈ কোনো ওপৰ স্থানত ওখ স্থানত ৰাখি থ'ব লাগে, বা তেওঁৰ ফটোৰ বেক চাইডে তেওঁৰ নামটো তাৰ লগতে এঞ্জেল নাম্বাৰটো লিখি এটা এনাৰ্জি চাৰ্কেল বনাই এটা বৃত্ত আঁকি সেই ফটোখন আপুনি পূজা কৰা যিকোনো ভগৱানৰ ফটো বা মূৰ্তিৰ পিছফালে ৰাখি থ'ব লাগে। মনে মনে আপোনালোকে সেই ব্যক্তিজনৰ মদৰ এডিকশ্যন দূৰ হৈ গ'ল বুলি মনে মনে ভাবি এই এঞ্জেল নাম্বাৰটো জপ কৰিব লাগে। এনে কৰিলে খুব কম দিনৰ ভিতৰতে তেওঁৰ মদৰ এডিকশ্যন দূৰ হৈ যায়। অৱশ্যে বন্ধুসকল মদৰ এডিকশ্যন ইমান পটককৈ ভাল হৈ নাযায়, অৱশ্যে তাৰ কাৰণে সময়ৰ প্ৰয়োজন হয়, কিন্তু যদি আপোনালোকে ইয়াক ৰেগুলাৰলি ইউজ কৰে নিশ্চয় আপোনালোকে ইয়াৰ পৰা ভাল ফল লাভ কৰিব। যদি কোনোবা ব্যক্তি ড্ৰাগছৰ দ্বাৰা এডিক্টেড হৈ আছে তেন্তে তেওঁলোকে এইটো এঞ্জেল নাম্বাৰ ব্যৱহাৰ কৰিব পাৰে, সেই এঞ্জেল নাম্বাৰটো হৈছে 533353। এই এঞ্জেল নাম্বাৰটো ড্ৰাগছৰ এডিকশ্যন দূৰ কৰাৰ ক্ষেত্ৰত সহায় কৰে। যিজন ব্যক্তি ড্ৰাগছৰ এডিকশ্যন আছে তেওঁৰ বাহনত এই এঞ্জেল নাম্বাৰটো লিখিব লাগে, তেওঁ পানী খোৱা বটলত এই এঞ্জেল নাম্বাৰটো লিখি দিব লাগে, তেওঁৰ হৈ এই এঞ্জেল নাম্বাৰটো কোনো ঘৰৰ ব্যক্তিয়ে চেণ্টিং কৰিব লাগে প্ৰত্যেকদিনে 3 বাৰকৈ, ৰাতিপুৱা এবাৰ, দুপৰীয়া এবাৰ, সন্ধিয়া এবাৰ, 5 মিনিট 5 মিনিটকৈ। আৰু তাৰ লগতে এনাৰ্জি চাৰ্কেল লিখি সেই কোনোবা ওখ স্থানত ৰাখি থ'ব লাগে। এনাৰ্জি চাৰ্কেল কেনেকৈ লিখিব লাগে, ব্যক্তিজনৰ নাম লিখিব লাগে সম্পূৰ্ণ, তলত এঞ্জেল নাম্বাৰ লিখিব লাগে, তাৰপিছত এটা আৰু বৃত্ত আঁকি দিব লাগে তাৰ চাৰিওফালে, আৰু সেই এনাৰ্জি চাৰ্কেলটো কোনোবা এটা ওখ স্থানত ৰাখি থ'ব লাগে। তাৰোপৰি কোনো এখন তেওঁৰ ফটো লৈ ফটোৰ বেক চাইডে তেওঁৰ সম্পূৰ্ণ নাম লিখি এঞ্জেল নাম্বাৰটো লিখি তাৰ মাজতে এটা বৃত্ত আঁকি সেই এঞ্জেল নাম্বাৰটোৰ সৈতে সেই ফটোখন আপোনালোকে আপুনি পূজা কৰা যিকোনো ভগৱানৰ ফটো বা মূৰ্তিৰ পিছফালে ৰাখি থ'ব লাগে। তাৰোপৰি বন্ধুসকল যদি কোনো ব্যক্তিৰ স্মকিঙৰ হওক, ধপাতৰ হওক, গুটখা, পাণ মচলা ইত্যাদি এডিকশ্যন আছে তেন্তে তেওঁলোকে এই ক্ষেত্ৰত এই এঞ্জেল নাম্বাৰ ব্যৱহাৰ কৰিব পাৰে। এঞ্জেল নাম্বাৰটো হৈছে 1414551, 1414551। এই এঞ্জেল নাম্বাৰটো তেওঁলোকে স্মকিঙৰ, পাণ মচলাৰ, গুটখাৰ আৰু ধপাতৰ এডিকশ্যন দূৰ কৰাৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিব পাৰে। কেনেকৈ ব্যৱহাৰ কৰিব লাগে, তেওঁলোকে পানী খোৱা বটলত লিখিব লাগে, তেওঁলোকৰ বাওঁহাতত তেওঁলোকে কোনো যিকোনো ধৰণৰ চিয়াঁহীয়ে এই এঞ্জেল নাম্বাৰটো লিখিব লাগে, কোনো বেলেগ ব্যক্তিয়ে কৰে তেন্তে তেওঁৰ হৈ এই এঞ্জেল নাম্বাৰটো মনে মনে জপ কৰিব পাৰে দিনটোত 3 বাৰ 5 মিনিটকৈ, আৰু জপ কৰাৰ সময়ত মনে মনে সেই ব্যক্তিজনৰ এডিকশ্যন দূৰ হৈছে বুলি কামনা কৰিব লাগে। তাৰ লগতে কোনো এখন কাগজত এনাৰ্জি চাৰ্কেল লিখিব লাগে, কেনেকৈ লিখিব লাগে, সম্পূৰ্ণ ব্যক্তিজনৰ নাম লিখিব লাগে, এঞ্জেল নাম্বাৰটো লিখিব লাগে, তাৰ ওপৰত এটা বৃত্ত আঁকিব লাগে, তাৰপিছতে সেই কাগজখন কোনো এটা ওখ স্থানত ৰাখি থ'ব লাগে, ব্যক্তিজনৰ মূৰৰ পৰা ওপৰ স্থানত ৰাখি থ'ব লাগে। সেই ব্যক্তিজনৰ ফটো এখন লৈ ফটোৰ বেক চাইডে তেওঁৰ সম্পূৰ্ণ নাম লিখি এঞ্জেল নাম্বাৰটো লিখি চাৰিওফালে এটা বৃত্ত আঁকিব লাগে, আৰু সেই ফটোখন যিজন ভগৱানকে আপুনি পূজা কৰে তেওঁৰ ফটোৰ বেক চাইডে, মূৰ্তিৰ বেক চাইডে ৰাখি থ'ব লাগে। এনে কৰিলে বন্ধুসকল খুব কম দিনৰ ভিতৰতে আপোনালোকৰ যিকোনো ধৰণৰ এডিকশ্যন লাহে লাহে আপোনাৰ জীৱনৰ পৰা আঁতৰি যায়।
বন্ধুসকল, আপোনাক এডিকশনৰ সমস্যাৰ পৰা উদ্ধাৰ কৰাৰ ক্ষেত্ৰত এঞ্জেলে সহায় কৰে। বন্ধুসকল, এই গোটেইকেইটা অত্যন্ত পৰীক্ষিত এঞ্জেল নাম্বাৰ। যদিহে আপোনালোকৰ এই ধৰণৰ সমস্যা আছে, এডিকশ্যনৰ সমস্যা আছে, আপোনালোকে বহুতো ট্ৰিটমেণ্ট কৰিছে, ডক্টৰক দেখাইছে, বিভিন্ন মেডিচিন ব্যৱহাৰ কৰিছে, ৰিহেব চেণ্টাৰতো ৰাখি চাইছে, কিন্তু তথাপিও কোনো ধৰণৰ ফল আপোনালোকে পোৱা নাই, তেন্তে আপোনালোকে এই ক্ষেত্ৰত এই এঞ্জেল নাম্বাৰ সহায় কৰি ল'ব পাৰে। বন্ধুসকল, এই এঞ্জেল নাম্বাৰ এটা স্পিৰিচুৱেল হিলিঙৰ কাম কৰে, যি আপোনাক মনৰ পৰা যিখিনি এডিকশ্যনৰ সমস্যা আছে, যিহেতু চিগাৰেট, মদ, ভাং ইত্যাদিবিলাক আপোনাৰ খাবলৈ কিয় মন যায়, আপোনাৰ মনটোৱে কৈ থাকে খাওঁ খাওঁ, যিহেতু আপোনাৰ মনটোৰ কাৰণে আপুনি এডিকশ্যন দূৰ কৰিব নোৱাৰে, যিহেতু আপোনাৰ মনটোৱে সেই বস্তুটোকে বিচাৰি থাকে। যদি আপুনি ডেইলি মদ খায় বা ডেইলি চিগাৰেট খায়, তেন্তে আপোনাৰ মনে এটা সময়ৰ পিছত কৈছে সেই বস্তুটোকে আপোনাক বিচাৰি থাকিব। গতিকে আপোনাৰ মনটো শান্ত কৰিবৰ কাৰণে, মনটোক শান্ত কৰি ৰাখিবৰ কাৰণে এই এঞ্জেল নাম্বাৰকেইটাই আপোনাক যথেষ্ট সহায় কৰে, আৰু যাৰ ফলত আপুনি লাহে লাহে সেই এডিকশ্যনৰ সমস্যাৰ পৰা উদ্ধাৰ লাভ কৰে। বন্ধুসকল, এই গোটেইকেইটা অত্যন্ত পৰীক্ষিত এঞ্জেল নাম্বাৰ সম্পূৰ্ণ বিশ্বাস ৰাখি, ঈশ্বৰৰ প্ৰতি ভক্তি ৰাখি আপোনালোকে এই উপায়কেইটা কৰক, নিশ্চয় আপোনালোকৰ এই এডিকশ্যনৰ সমস্যাৰ পৰা সোনকালে উদ্ধাৰ লাভ হ'ব। বন্ধুসকল, আশা কৰিছোঁ আজি আপোনালোকৰ যিকোনো ধৰণৰ এডিকশ্যন দূৰ কৰিব পৰা উপায় সম্পৰ্কে জানি ভাল লাগিলে। আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে। যদি ভাল লাগিলে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।